চাৰিতৰপীয়া শাসন ব্যৱস্থা। কেন্দ্ৰ চৰকাৰ, ৰাজ্য চৰকাৰ, বিটিচি প্ৰশাসন আৰু পৌৰ নিগম। তাৰ পাছতো উন্নয়নে ঢুকি নাপালে গুৰেশ্বৰ টাউনক। বাট পথ, নলা নৰ্দমা নিৰ্মাণ নকৰাৰ ফলত এজাক বৰষুণতে বুৰ যায় গুৰেশ্বৰ চহৰৰ মূল পথ। তামোলপুৰ জিলাৰ একমাত্ৰ পৌৰসভা গুৰেশ্বৰ পৌৰসভাৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে স্থানীয় নাগৰিক। একাঁঠু পানীৰ বাবে দিনৰ 12 বজালৈকে ব্যৱসায় প্ৰতিষ্ঠানত গ্ৰাহক নহাত ক্ষোভ উজাৰিছে ব্যৱসায় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীসকলে। পানীৰ কাৰণে দোকানত কাষ্টমাৰ আহিব নোৱাৰে, দোকানদাৰী কৰিব নোৱাৰি, স্কুলত চলি পুলি যাব নোৱাৰে, কিমান অসুবিধা হৈ আছে এইটো কোনেও নাচায়। টাউন কমিটি অলপ চাব লাগে, এইবিলাক ৰাস্তাটো ঠিক কৰিব লাগে, একো নকৰে। এনেকৈ পানীৰ মাজত স্কুল চলিগিলে স্কুল কেনেকৈ যাব, যাব নোৱাৰে না। ৰাইজৰ ওচৰত এইবোৰ দাবী জনাওঁ যে এইটো অতি সোনকালে ঠিক কৰক। আজি পুৱা অহা এজাক কিনকিনীয়া বৰষুণৰ ফলত গুৰেশ্বৰ চহৰৰ মূল পথ তথা ৰেইনব' ইংলিছ স্কুল সংযোগী পথ সম্পূৰ্ণৰূপে পানীৰ তলত বুৰ যায়। ফলত বিদ্যালয়লৈ আহ যাহ কৰা ছাত্ৰ ছাত্ৰীৰ মাজত হাহাকাৰ লাগে। আনহাতে একাংশ ব্যৱসায় প্ৰতিষ্ঠানৰ সন্মুখভাগ সম্পূৰ্ণৰূপে পানীৰ তলৰ বুজ যোৱাত ব্যৱসায় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীসকলে পৌৰসভাৰ বিৰুদ্ধে ক্ষোভ ব্যক্ত কৰে। একাংশ ব্যৱসায় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীয়ে কয় যে পৌৰসভাই আমাৰ পৰা টেক্স লৈ থাকে, আজি 2 বছৰ হ'ল কোনো এটা কাম কৰা নাই, এতিয়ালৈ মাত্ৰ 70 টকাহে বিক্ৰী হৈছে, অতি সোনকালে ইয়াৰ ব্যৱস্থা কৰিব লাগে বুলি দাবী জনায়। উল্লেখযোগ্য যে 3 বছৰ পূৰ্বে গুৰেশ্বৰ পৌৰসভাই কোনো পৰিকল্পনা নোহোৱাকৈ চহৰৰ দুয়োকাষে নলা খন্দাৰ ব্যৱস্থা কৰিছিল, কিন্তু নলাৰ কাম সম্পূৰ্ণ হৈ নুঠাত এতিয়া জীয়াতো ভুগিব লগা হৈছে সমগ্ৰ গুৰেশ্বৰবাসীয়ে। শীঘ্ৰে গুৰেশ্বৰ পৌৰসভাক উচিত ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে গুৰেশ্বৰবাসীয়ে। নাই বাগৰি পৰে, ইমান পানী আঁতু লাগি পানী হৈছে, ইয়াতে টাউন কমিটি হৈছে, একো কৰিব পৰা নাই, আজি ইমান দিন ধৰি হৈ গ'ল, 2 বছৰ হ'ল, এনেকুৱাই আছে। কি কৰিব টাউন কমিটি, কি কৰিব? টাউন কমিটি একো কৰা নাই, পইচাটো ঠিকেই নাই আমাৰ পৰা, নি আছে নে নাই এতিয়া আপোনালোকে এতিয়া ক'ব লাগিব।